আজি বিহুৰ দিনা তুলসী পুলিৰ আপোনাৰ সকলোকে মোৰ ইউটিউব চেনেলৰ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। গতিকে আৰু আটা আৰু আটাৰ লাডু যদি লাগে তেতিয়াহ'লে ৰেচিপি যদি লাগে তেতিয়াহ'লে ক'ব। খাবলৈ খুব বেছি ধুনীয়া হয় গমৰ লাডু নিচিনা। হেল্ল' আপোনালোক সকলোকে কাতি বিহুৰ ওলগ জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱা গা পা ধুই আজৰি হৈছে, মানে গীত মোমো উঠিছে, মোমো আছিলে সেই কালি, গতিকে এতিয়া গৰম গৰমকৈ ইডলি বনাইছোঁ চাহৰ লগত খাবলৈ। আৰু কি কি আছে দেখাম বাৰু চাহৰ লগত। আৰু আনফালে পাতি থৈছোঁ মই কাবেলী বুটৰ ঘুগুনি, আৰু আনফালে ৰুটি মঠি থৈছোঁ। তাৰপিছত এতিয়া তাৰপিছত দেখাই থাকিম বাঁহটো আছে যিহেতু বা মোমো আছে, গতিকে চাই থাকিব ভিডিঅ'টো কি হয় কি নাই। আৰু এইকেইটা পোৱালি ব্ৰাছ কৰি আছোঁ, দুইটা ব্ৰাছ কৰি আছে মোৰা ভাল আছে দিয়া। তাৰপিছত আকৌ দেখাই থাকিম, খাই থাকিব তেতিয়াহ'লে আগফালে কি হৈ আছে দেখাই আছোঁ ৰ'ব। এইফালে বায়ে আকৌ গাটো ধুই আহি পেলাই এইফালে ৰ'দত অকণমান ৰখি আছে আৰু বোলে শেৱালি ফুল চাই আছে, আৰু এইফালে দেউতাই আকৌ চাফা কৰি আছে, মানে আজি যে কাতি বিহু সেইকাৰণে চাফা কৰি আছে, বন চনবোৰ চিকুণাই দিছে যিহেতু তুলসী পুলি ৰুব লাগিব সেইকাৰণে। এতিয়া বায়ে সেই শেৱালি ফুলবোৰ লৈ পেলাই আহিছে। আৰু এইফালে বালে চাহ বাকি ল'লোঁ, এয়া যে মুড়ি লাডু, এয়া আছে ইডলি, চুজিৰ ইডলি, আৰু এইটো হৈছে আটাৰ লাডু, আৰু এয়া আছে গিলাচত বনোৱা কেক, আৰু এয়া আছে চুজি আৰু নাৰিকলৰ লাডু। ইয়াৰ ৰেচিপি আহি আছে, গতিকে আৰু আটা আৰু আটাৰ লাডু যদি লাগে তেতিয়াহ'লে ৰেচিপি যদি লাগে তেতিয়াহ'লে ক'ব দিম। খাবলৈ খুব বেছি ধুনীয়া হয় গমৰ লাডু নিচিনা। আৰু এয়াই আজি আমাৰ বিহুৰ প্ৰিপাৰেশ্যন। বনাই আছোঁ কাবেলী বুটৰ ঘুগুনি ৰুটিৰ লগত খাবলৈ এতিয়া ৰাতিপুৱা। এয়া কাবেলী বুটৰ ঘুগুনি মান ধনিয়া কেইটামান দি দিছোঁ ওপৰতে, খাই ভাল লাগিব। আৰু ভাবিলোঁ চাটনি এখন বনাওঁ, বুট কেইটামান আছিলে মানে, এয়া বুট আছে, আৰু এইফালে আছে মান ধনিয়া নৰসিংহ, চাটনি এখন বনাওঁ, ৰাতিলৈও হৈ যাব আৰু কাতি বিহু যিহেতু ৰাতিওতো ৰুটিয়ে খাব লাগিব। আমাৰ ফালে ৰুটি খোৱা নিয়ম, আপোনালোকৰ ফালে কি খোৱা নিয়ম জনাবচোন। আমাৰ আকৌ ৰাতি ৰুটি খাওঁ, কাতি বিহু দিনাখন আমি দিনত ভাত খাওঁ কিন্তু ৰাতি ৰুটি খাওঁ, ৰুটি মানে ৰাতি ভাত নাখাওঁ। আপোনালোকৰ ফালে নিয়মবোৰ কেনেকুৱা বাৰু ক'বচোন। বহুতৰ হয়তো নিয়মবোৰ বেলেগ বেলেগ, ঠাইভেদে নিয়মবোৰ বেলেগ বেলেগ, সমাজভেদে নিয়মবোৰ বেলেগ বেলেগ, হয়নে? ঠিক তেনেদৰে আমাৰো তেনেকুৱা নিয়ম। এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰি ল'বলৈ মানে বনাই আছোঁ, তাৰপিছত এই আগফালে গোটেই হুলস্থুল হৈ আছে আৰু মানে ভেটি বনাই আছে, গতিকে পিছত আকৌ লগ পাই আছোঁ। আৰু আগফালে গৈ পেলাই দেখিলোঁগৈ মা দেউতাই এইফালে চাফা কৰি আছে, আধাটো হৈছেগৈ আৰু আধাটো বাকীয়ে আছে, আৰু বায়ে কিবা কিবি কথা পাতি আছে, আৰু সেইফালে আমাৰ গীতে মোমোৱে পূৰা উৎপাত কৰি আছে। মোমো যাবগে নি এতিয়া, যাগে মোমো যায়গে, আমাৰ কি কৈছে মোমো কাপোৰ বান্ধিলে আৰু যাব এতিয়া ন, গীতো যাবা নি হে নোযোৱা, মোমো যাবগে, বেয়া লাগিছে নি হে। গীতৰ যাবলৈ দিবলৈ মন নাই কিন্তু উপায় নাই, যাবতো লাগিবই, সেইকাৰণে তাহাঁতি ৰুটি ঘুগুনি খাই লৈ পেলাই এয়া যাবলৈ ওলালে। তেতিয়া সময় প্ৰায় 11:30 বাজিলে ৰাতিপুৱা, এয়া তাহাঁতি এতিয়া যাবলৈ ওলালে, উপায় নাই, মন বেয়া লাগিলেও যাবই লাগিব ন জানো। গীত বাহিৰলৈ ওলাই আহিলে দেখিছেনে, তাৰ মনটো খুব বেছি বেয়া লাগিছিলে। মোমোৰ লগত ইমানেই খেলিলে, ইমানেই খেলিলে, মোমো যোৱাৰ লগে লগে সি শুই থাকিলে, একদম গেষ্ট ৰুমত আহি পেলাই টোপনি গ'ল। মই বোলো ভাতকেইটা বনাই লওঁগৈ বুলি ভাবিলোঁ কিন্তু ভাত বনালে সি নৰখিলে, সেই টোপনি গুচি গ'ল, মই ভাত বনাই সি নাপালোহিয়ে, মানে ৰাতিপুৱা সোনকালে উঠিলে আৰু একদম পূৰা খেলিলে নাই মোমোৰ লগত, এতিয়া সেইকাৰণে ভাগৰ লাগিলে বোলে টোপনি গুচি গ'ল।
তাৰপিছত গীত শুই থাকোঁতেই মই এফালে নাৰিকলকেইটাক কাটি লওঁ বুলি ভাবিলোঁ। যিহেতু বুটৰ লগত নাৰিকল দিব লাগিব, সেইকাৰণে নাৰিকলে কাটি লওঁ বুলি ভাবিলোঁ আৰু লাহে লাহে নাৰিকল কাটিবলৈ লাগিলোঁ। তাৰপিছতে এইফালে আকৌ চাকিৰ কাৰণে হলিতাও ঠিক কৰিব লাগিব। এইটো এটা কাম দিয়কচোন, আপোনালোকে হলিতা কৰি ভাল পায় নাই? মই পিছে ভালেই পাওঁ বাৰু দেই, অলপ কামটো লেহেমীয়া আৰু দিয়কচোন, তথাপিও কৰিবই লাগিব। এয়া দীঘল দীঘলকৈ হলিতা বনাই লৈছোঁ আৰু বহুতৰ হাতত কিন্তু হলিতা নুঠে, হয়নে বাৰু? বহুতে হলিতা কৰিব নাজানে, কিন্তু মই বাৰু অলপ যিখন পাৰোঁ আৰু সেইখন ঠিকেই থাকে, মানে আৰু হলিতাৰ ৰূপ লৈ হৈ। এয়া কাতি বিহু বুলি ক'লে কিমান আৰু ন, ৰাতিপুৱাৰ পৰা ঘৰ সৰা মোচাৰ পৰা আদি কৰি একদম ৰাতিলৈকে কিমান যে যোগাৰ কৰিবলগীয়া হয়, হয়নে? বছৰেকত এবাৰহে আহে ধৰকচোন। তাৰপিছতে এইফালে তামোল পাণ মায়ে ঠিক কৰি থৈছিলে, মই আনি পেলাই কলপাততহে দিলোঁ বাৰু। আৰু এয়া নাৰিকলো কুটি হৈ গ'ল, এফালে চাকিও ঠিক কৰা হৈ গ'ল। আমাৰ গীত ৰেডি, ক'লৈ যোৱা? কাতি বিহু খাবলৈ। এয়া আমি ওলাই মেলি ৰেডি হ'লোঁ, সন্ধ্যা হ'ব আৰু, সন্ধ্যা হোৱা নাই, আবেলি হৈ গৈছে এতিয়া, মানে 4:30 হ'ল। তাৰপিছত এতিয়া গা পা ধুই আজৰি হ'লোঁ, তাৰপিছত আকৌ দেখাই থাকিম। আৰু এই যে পলিথিনকেইটা লৈছোঁ, কেলৈ লৈছোঁ বাৰু গম পাইনে? বহুতে হয়তো নাজানে আৰু বহুতে হয়তো জানেও, এইকেইটা লৈছোঁ মই বুট ভৰাবলৈ। সৰু ল'ৰা ছোৱালীয়ে এই চখটো পাব লাগে, সেইকাৰণে বেটাক মই এটা পলিথিন দি দিছোঁ আৰু এটা পলিথিন ময়ো লৈ লৈছোঁ। তাৰপিছতে বেটাই আহি পেলাই আগফালে বহি আছে, দেখিছেনে? লগতে চাকিকেইটা লৈ আছে, চাকিকেইটা লৈ পেলাই সি বহি আছে, সি বোলে চাকি জ্বলাব। এতিয়া আন্ধাৰ হোৱাই নাই, কিন্তু তাৰ চাকি জ্বলাবলৈ তথেই নাই। আৰু এয়া এইফালে আকৌ মায়ে এইফালে চাউলেৰে কিবা কৰিছে, মই ইমান ভালকৈ নাজানো, তথাপিও এয়া চাউল দি লৈছে। চাউলৰ ওপৰত দিব এয়া ৰবাব টেঙা। ৰবাব টেঙাটো কোনে কোনে বনায় বাৰু? বহুতে হয়তো আগতে বনাইছিলে, আজিকালিতো দেখা নাই। এয়া ৰবাব টেঙা বনাইছে, ৰবাব টেঙাৰ ভিতৰত চাকি সুমুৱাই দিব। আৰু তাৰ লগে লগে সন্ধ্যা হ'ল, সন্ধ্যা হোৱাৰ লগে লগে আমাৰ মানুহজন আহি পেলাই পালেহি নেপালৰ পৰা, নেপাল গৈছিলে বুলি যে কৈছোঁ, 4 দিনৰ অন্তত আজি পালেহি। আৰু এয়া বেটাৰ কি ফূৰ্তি, বেটাৰ কাৰণে এয়া বাইক গাড়ী লৈ আনিছে, তাৰ ভিতৰতে এইবোৰ কিবা জেম চুমাই আছে, সেইবোৰ তাহাঁতৰ কাৰণে আৰু সেয়াই বহুত। আৰু কিবা কিবি আনিছিলে, সেইবোৰ পাই পেলাই বেটাৰ ততেই নাই। এয়া তাৰ হাঁহিটো দেখিছা নাই, একদম মানে খোজ হৈ আছে সেই। তাৰপিছতে সন্ধ্যা হ'ল যিহেতু, এতিয়া চাকি জ্বলাবলৈ আহিলোঁ। আৰু এইগছ কিহৰ চাকি ধৰিব পাৰিছেনে? এইগছ হৈছে অমিতাৰ চাকি। কোনে কোনে জ্বলায় বাৰু? আমাৰ এই এগছেই জ্বলাইছোঁ বেটাক দেখাবৰ কাৰণে, যিটো আমাৰ পৰম্পৰা সেইটো আমাক তাক দেখাই দিছোঁ। এয়া অমিতা ধুনীয়াকৈ ভালকৈ কাটি লৈ পেলাই তাতে তেল দি লৈছোঁ আৰু এতিয়া হলিতা দি লৈছোঁ ধুনীয়াকৈ। এতিয়া হলিতাল তিয়াই লৈছোঁ, তাৰপিছতে জ্বলাম। এইবোৰ আচলতে সৰু ল'ৰা ছোৱালীক দেখাব লাগে, তেতিয়া তাহাঁতি বুজি পাব। যেতিয়া আজিকালিতো সেইবোৰ কোনো দেখাই নাই, সেইকাৰণে ইহঁতক দেখাই থাকিলে তাহাঁতি বুজি পাব আৰু ভৱিষ্যতে তাহাঁতৰ মনতো থাকিব। এয়া চব ধুনীয়াকৈ মই চাকি জ্বলাই ল'লোঁ। তাৰপিছতে এয়া বেটাই আইতাকৰ লগত গৈ পেলাই এয়া চক কি কৰিছে, সেয়া ৰবাব টেঙাটো দেখিছে নহয়, ৰবাব টেঙাটোৰ ভিতৰত চাকি গছ জ্বলাইছে। ৰবাব টেঙাটোৰ ভিতৰখন ধুনীয়াকৈ কাটি লৈছে, তাৰপিছত ধুনীয়াকৈ ষ্টাইল এটা দি লৈছে, তাৰপিছতে তাতে চাকি জ্বলাইছে আৰু সেৱা কৰিছে। বেটায়ো সেৱা কৰিছে। এয়া সেইবোৰে আচলতে সৰু ল'ৰা ছোৱালীক দেখুৱাব লাগে। আজিকালিতো ল'ৰা ছোৱালীবোৰ এইবোৰ চিনিয়ে নোপোৱা হ'ল, কাতি বিহু চিনিয়ে নোপোৱা হ'ল। সেয়া চব কিমান ধুনীয়া লাগিছে, দেখিছেনে? আৰু তাৰপিছতে মই বাকী চাকি গছো জ্বলাই লওঁ বুলি ভাবিলোঁ, যিহেতু সকলোতে দিবলগীয়া হৈছে, গোহালিত দিবলগীয়া হয়, বাৰীত দিবলগীয়া হয়, আগফালৰ গেটত দিবলগীয়া হয়, গতিকে সকলোকেইগছ চাকি ধুনীয়াকৈ জ্বলাই লৈছোঁ। চাকি জ্বলাই পেলাই ওলাই আহিলোঁ আমি বুট খাবলৈ। এয়া প্ৰতি ঘৰ মানুহতে সোমাইছোঁ বুট খাবলৈ। কোনো এঘৰত থিয় হৈ পেলাই বুট লৈছোঁ আৰু কোনো এঘৰত সেৱা কৰিছোঁ, কোনো এঘৰত বহিছোঁ, কিন্তু প্ৰায় মানুহৰ ঘৰতে এয়া পলিথিন পাতি দিছে আৰু বুট লৈছে আৰু বেলেগ এঘৰলৈ গৈছেগৈ। সেইটোৱে আৰু কাতি বিহু বুট খোৱা উৎসৱ বুলিহে কয় আৰু, নহয় জানো? গতিকে এয়া চক, কোনোবা এঘৰত বহিছোঁ দেই। এয়া তাহাঁতি ধুনীয়াকৈ বহি লৈছে সৰু সৰুবোৰ আৰু ধুনীয়াকৈ বুট লৈছে। এতিয়া একদম কাপোৰ চাপোৰ সলাই ল'লোঁ আৰু এতিয়া বাজিছে সেই 7 বজাই নাই, আমি আহি পেলাই ঘৰ পালোহি। মানে আমি নহয়, মইহে গুচি আহিলোঁ। মই কেইঘৰমানত গ'লোঁ আৰু তাৰপিছত মই গুচি আহিলোঁ, কিন্তু গীত আইতাকৰ লগত গৈ আছে আৰু মই যাবলৈ মন নগ'ল আৰু, গৈছিলোঁ বাৰু বহুত কেইঘৰতে গ'লোঁ, তাৰপিছতে গুচি আহিলোঁ এতিয়া। আৰু মানুহজনো যিহেতু আহি পাইছেহি, গতিকে তেওঁকো সোনকালে খোৱাবোৰ যোগাৰ কৰিব লাগিব।
সেইকাৰণে মই সোনকালে অলপমান গুচি আহিলোঁ আৰু বেটা গৈ আছে আৰু এতিয়া মই বুট লৈ আহিছোঁ বুট মই অকলে বহুতখিনি বুট পালোঁ মই বহুত গৃহতে গ'লোঁ যিহেতু গতিকে মই অকলে বহুত বুট পালোঁ আচলতে বুটটো মেইন নহয় কিন্তু সেই চখটো সকলে পোৱা নাই আজিকালি ল'ৰা ছোৱালীটো বহুতে সেইটো চখ পোৱাই নাই সেইকাৰণে গীতক মই পঠিয়াই দিছোঁ এটেকৰ লগত কেইঘৰমান যাবলৈ আৰু তাৰমানে সেইটো হেঁপাহ নপলালে সি আৰু যাব খুজিছে গতিকে সি যাওক মই গুচি আহিলোঁ আৰু সেইটোৱে আৰু কাতি বিহু বুলিলে বুট খোৱাটো যাতে ল'ৰা ছোৱালীবোৰে পাহৰিব নালাগে সেইটোৱে আগতে আমি কিমান দূৰ দূৰলৈ গুচি যাওঁ গাঁৱৰ সকলোখিনি ঘৰলৈকে আমি যাওঁ হয়নে নহয় বাৰু মই কিন্তু গৈছিলোঁ দেই একদম বহুত মানুহ হ'লে পলিথিন লৈ লৈ যাওঁ আৰু আজিকালি ইয়াত বহিবলৈ নিয়ম নাই মানে সকলোতে পটাপট বুট ল'ব লাগে আৰু আহিব লাগে আৰু সেয়াই আৰু কিছুমানৰ ঘৰত বহিছে কিছুমানৰ ঘৰত নাই বহা সেয়া আৰু য'ত যেনেকুৱা নিয়ম নহয় জানো গতিকে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ ফালে কাতি বিহুৰ নিয়মখিনি মোক জনাব আৰু আকৌ এটা নতুন ভিডিঅ'লৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই।